ধেমাজিৰ ছাত্ৰীক মৃত্যুৰ মুখলৈ কিয় ঠেলিছিল লম্পট প্ৰফুল্লই? ছাত্ৰীগৰাকীৰ মোবাইল ফোনটো চি আই ডিলৈ প্ৰেৰণ তদন্তকাৰী বিষয়াৰ। প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে কিয় নৰম হৈছে মহানগৰ আৰক্ষী? ধেমাজিৰ এগৰাকী ছাত্ৰীয়ে মহানগৰীত ৰহস্যজনকভাৱে আত্মহত্যা কৰা ঘটনাই সৰ্বত্ৰ সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। কেনেদৰে অধ্যয়ন কৰিবলৈ আহি অভিযুক্ত প্ৰফুল্ল কছাৰীৰ জালত ভৰি দি নিজকে শেষ কৰি পেলালে মেধাৱী ছাত্ৰীগৰাকীয়ে? সমগ্ৰ ঘটনাৰ ন্যায় বিচাৰি ছাত্ৰীগৰাকীৰ পৰিয়ালে গুৱাহাটীৰ পানীঘাটি আৰক্ষী চকীত এজাহাৰ দিবলৈ গৈছিল যদিও প্ৰথমে লোৱা নাছিল এজাহাৰ। কিন্তু বিষয়টো চৌদিশে চৰ্চিত হোৱাত নুনমাটি সহকাৰী আৰক্ষী আয়ুক্তই এজাহাৰ গ্ৰহণ কৰি আগবঢ়াই নিয়ে তদন্ত। তদন্ত আৰম্ভ কৰিয়েই ছাত্ৰীগৰাকীৰ মোবাইল ফোনটো প্ৰেৰণ কৰিছে চি আই ডিলৈ। মোবাইলটো খুলিলেই ওলাই পৰিব বহু বিস্ফোৰক তথ্য। পোহৰলৈ আহিব কেনেদৰে কি পৰ্যায়ত গৈ বিবাহিত প্ৰফুল্লই ব্লেকমেইল কৰিছিল ছাত্ৰীগৰাকীক, যাৰ পৰিণতিত হয়তো আত্মহত্যাৰ দৰে পথ বাছি ল'বলগীয়া হৈছিল ছাত্ৰীগৰাকীয়ে। পৰিয়ালৰ লোকৰ গুৰুতৰ অভিযোগ, প্ৰফুল্ল কছাৰীৰ লগতে তেওঁৰ পত্নী আৰু খোলখালেও সমগ্ৰ ঘটনাত সমানেই জগৰীয়া। গতিকে এই সকলোবোৰ অভিযোগৰ সত্য উদঘাটনৰ বাবে আৰক্ষীয়ে অপেক্ষা কৰিছে ছাত্ৰীগৰাকীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত পোহৰলৈ আহিব কেনেদৰে মানসিক হেঁচাত পৰি চৰম বাট বাছি ল'বলগীয়া হৈছিল ছাত্ৰীগৰাকীয়ে। একে সময়তে মহানগৰ আৰক্ষীয়ে অভিযুক্ত প্ৰফুল্লৰ বিৰুদ্ধে নৰম স্থিতি লোৱা বুলিও গুৰুতৰ অভিযোগ ছাত্ৰীগৰাকীৰ পৰিয়ালৰ। নুনমাটিৰ পৰা অজয়ৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ধেমাজিৰ ছাত্ৰীক মৃত্যুৰ মুখলৈ কিয় ঠেলিছিল লম্পট প্ৰফুল্লই? ছাত্ৰীগৰাকীৰ মোবাইল ফোনটো চি আই ডিলৈ প্ৰেৰণ তদন্তকাৰী বিষয়াৰ। প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে কিয় নৰম হৈছে মহানগৰ আৰক্ষী? ধেমাজিৰ এগৰাকী ছাত্ৰীয়ে মহানগৰীত ৰহস্যজনকভাৱে আত্মহত্যা কৰা ঘটনাই সৰ্বত্ৰ সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। কেনেদৰে অধ্যয়ন কৰিবলৈ আহি অভিযুক্ত প্ৰফুল্ল কছাৰীৰ জালত ভৰি দি নিজকে শেষ কৰি পেলালে মেধাৱী ছাত্ৰীগৰাকীয়ে? সমগ্ৰ ঘটনাৰ ন্যায় বিচাৰি ছাত্ৰীগৰাকীৰ পৰিয়ালে গুৱাহাটীৰ পানীঘাটি আৰক্ষী চকীত এজাহাৰ দিবলৈ গৈছিল যদিও প্ৰথমে লোৱা নাছিল এজাহাৰ। কিন্তু বিষয়টো চৌদিশে চৰ্চিত হোৱাত নুনমাটি সহকাৰী আৰক্ষী আয়ুক্তই এজাহাৰ গ্ৰহণ কৰি আগবঢ়াই নিয়ে তদন্ত। তদন্ত আৰম্ভ কৰিয়েই ছাত্ৰীগৰাকীৰ মোবাইল ফোনটো প্ৰেৰণ কৰিছে চি আই ডিলৈ। মোবাইলটো খুলিলেই ওলাই পৰিব বহু বিস্ফোৰক তথ্য। পোহৰলৈ আহিব কেনেদৰে কি পৰ্যায়ত গৈ বিবাহিত প্ৰফুল্লই ব্লেকমেইল কৰিছিল ছাত্ৰীগৰাকীক, যাৰ পৰিণতিত হয়তো আত্মহত্যাৰ দৰে পথ বাছি ল'বলগীয়া হৈছিল ছাত্ৰীগৰাকীয়ে। পৰিয়ালৰ লোকৰ গুৰুতৰ অভিযোগ, প্ৰফুল্ল কছাৰীৰ লগতে তেওঁৰ পত্নী আৰু খোলখালেও সমগ্ৰ ঘটনাত সমানেই জগৰীয়া। গতিকে এই সকলোবোৰ অভিযোগৰ সত্য উদঘাটনৰ বাবে আৰক্ষীয়ে অপেক্ষা কৰিছে ছাত্ৰীগৰাকীৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত পোহৰলৈ আহিব কেনেদৰে মানসিক হেঁচাত পৰি চৰম বাট বাছি ল'বলগীয়া হৈছিল ছাত্ৰীগৰাকীয়ে। একে সময়তে মহানগৰ আৰক্ষীয়ে অভিযুক্ত প্ৰফুল্লৰ বিৰুদ্ধে নৰম স্থিতি লোৱা বুলিও গুৰুতৰ অভিযোগ ছাত্ৰীগৰাকীৰ পৰিয়ালৰ। নুনমাটিৰ পৰা অজয়ৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।